Hello students, লৈছো এখন গুৰুত্বপূৰ্ণ নোটিছ আৰু নোটিছখন হৈছে ক্লাছ 9ৰ বাবে। তো ক্লাছ 9ত যিসকল ছাত্ৰ-ছাত্ৰী এতিয়া পঢ়ি আছে তেওঁলোকৰ বাবে স্পোকেন ইংলিশটো ইমান দিনে ক্লাছ 10ৰ বাবে আছিলে, কিন্তু এতিয়াৰ পৰা ক্লাছ 9ৰ বাবেও এই স্পোকেন ইংলিশ এপটোত তেওঁলোকৰ বাবে ব্যৱস্থা কৰা হৈছে আৰু তেওঁলোকেও এতিয়া কি কৰিব লাগিব, এই স্পোকেন ইংলিশৰ যিবিলাক প্ৰেক্টিছ আছে সেইবিলাক প্ৰেক্টিছ কৰিব লাগিব আৰু সময় সময় তেওঁলোকে এক্সাম দিব লাগিব। তো নোটিছখনৰ কি আছে আমি চাওঁ। It is for the information of all the schools affiliated under SEBA that the Spoken English mobile app is now available for the student class 9 2022-2023 batch. তে কি কৈছে যে এতিয়া স্পোকেন ইংলিশৰ যোনটো এপ আছে সেইটো ক্লাছ 9ৰ বাবেও ব্যৱস্থা কৰা হৈছে আৰু সেইটো মানে যিসকল ছাত্ৰ-ছাত্ৰী মানে এইবাৰ আৰু 2022-2023 বেটছ যোনটো বৰ্তমান চলি আছে তেওঁলোকৰ বাবে কি কৰা হৈছে, স্পোকেন ইংলিশৰ মোবাইল এপ এটা তৈয়াৰ কৰা হৈছে। All the schools and the students are requested to use the app accordingly. তো ইয়াত কি কৈছে, যিমান স্কুল আছে আৰু ষ্টুডেণ্টসকল আছে তো তেওঁলোকক ৰিকুৱেষ্ট কৰা হৈছে, তেওঁলোকক অনুৰোধ জনোৱা হৈছে যে তেওঁলোকে যাতে এপটো এতিয়া ইউজ কৰিব আৰম্ভ কৰে। All registered teachers are requested to log in the portal sebaspokenenglish.com and download their user ID and password of the students of class 9. তো যিবিলাক টিচাৰ কি হৈ আছে, ৰেজিষ্টাৰ্ড হৈ আছে, তেওঁলোকক অনুৰোধ জনোৱা হৈছে তেওঁলোকে গৈ পেলাই কি কৰক, sebaspokenenglish.com গৈ পেলাই তেওঁলোকে কি কৰক, লগ ইন কৰক আৰু ডাউনলোড দ্য ইউজাৰ আই ডি, আৰু তেওঁলোকৰ নিজৰ ইউজাৰ আই ডি আৰু পাছৱৰ্ডটো তাৰ পৰা ডাউনলোড কৰি লওক অফ দ্য ষ্টুডেণ্ট অফ ক্লাছ 9। আচলতে ইয়াত কি কৈছে যে যিসকল ছাত্ৰ-ছাত্ৰী মানে টিচাৰসকল যিসকল ৰেজিষ্টাৰ হৈ আছে তেওঁলোকক কি কৈছে, spokenenglish.com গৈ পেলাই ছাত্ৰ ছাত্ৰীসকলৰ মানে কি কৰা হয়, তেওঁলোকৰ লিষ্ট ওলাব, ধৰা কোন কোন ছাত্ৰ ছাত্ৰী আছে নাছে গোটেইখিনিটো অনলাইন আছে আজিকালি। তো তেওঁলোকৰ ইউজাৰ আই ডি এটা থাকিব আৰু তেওঁলোকৰ পাছৱৰ্ডো দিয়া হৈ থাকিব। তো সেইখিনি অকল টিচাৰে ডাউনলোড কৰিব পাৰিব, কাৰণ টিচাৰ পেনেলতহে সেইটো বস্তু আছে। গতিকে টিচাৰসকলক অনুৰোধ জনোৱা হৈছে যাতে তেওঁলোকে লগ ইন কৰি, তেওঁলোকে sebaspokenenglish.com লগ ইন কৰি তেওঁলোকে কি কৰক, ষ্টুডেণ্টৰ যিবিলাক নাম আছে, ইউজাৰ আই ডি আছে আৰু পাছৱৰ্ড আছে সেইখিনি বা ডাউনলোড কৰিব দিছে। If any teacher is not registered yet, then she may register himself or herself. আৰু এটা কথা কি কোৱা হৈছে, if any teacher is not registered yet, then she may register himself herself. তো ইয়াত কৈছে যে যিসকল টিচাৰ এতিয়ালৈকে ৰেজিষ্টাৰ কৰা নাই নিজকে, তেওঁলোকক ৰেজিষ্টাৰ কৰিব দিয়া হৈছে, কাৰণ ৰেজিষ্টাৰ কৰিলে তেওঁলোকে গৈ পেলাই কি কৰিব পাৰিব, লগ ইন কৰিব পাৰিব। লগ ইন কৰাৰ পিছত তেওঁলোকে ছাত্ৰ ছাত্ৰীৰ আই ডি আৰু পাছৱৰ্ড পাব, গতিকে ৰেজিষ্টাৰ কৰিব দিছে। আৰু এটা কথা কি কৈছে যে টিচাৰ উইল ফাৰ্দাৰ শ্বেয়াৰ দ্য লগ ইন credentials with each student and use the app for teaching spoken English. তো কি কৈছে, টিচাৰসকলে যেতিয়া মানে ৰেজিষ্টাৰ কৰিব পাছত লগ ইন কৰি তেওঁলোকে কি কৰিব লাগিব, গোটেই প্ৰত্যেকজন ষ্টুডেণ্টকে কি কৰিব লাগিব, আই ডি আৰু পাছৱৰ্ড দিব লাগিব আৰু কিদৰে কেনেকৈ কি কৰিব লাগে এই এপটোত সেইখিনি শিকাই দিব লাগিব। এতিয়া ছেকেণ্ড পইণ্টটো দিছে ষ্টুডেণ্টৰ কাৰণে, ষ্টুডেণ্টছ কেন ডাউনলোড দ্য এপ SEBA Spoken English Assam from Google Play Store and use the app. তো ষ্টুডেণ্টে কি কৰিব লাগিব, SEBA Spoken English এপটো প্লে ষ্ট'ৰ গৈ পেলাই তেওঁলোকে ডাউনলোড কৰিব লাগিব উইথ দ্য লগ ইন ক্ৰিডেণ্টিয়েলছ প্ৰভাইডেড বাই her ক্লাছ টিচাৰ। তো এইখিনি কেনেকৈ কিদৰে লগ ইন কৰিব লাগিব, কিদৰে পাছৱৰ্ড কি পাছৱৰ্ড দিম, কি লগ ইন ইউজাৰ আই ডি দিম, সেইখিনি টিচাৰে কৈ দিব তোমালোকক, তোমালোকে একো চিন্তা কৰিবলগীয়া নাই। তো স্কুলৰ টিচাৰে তোমালোকক কি কৰিব, লগ ইন আই ডি আৰু পাছৱৰ্ড দিব। সেই পাছৱৰ্ড আৰু লগ ইন আই ডি মানে তোমালোকে তাত মানে ভৰোৱাৰ পিছত তোমালোকৰ নিজে নিজে পেজটো মানে এপটো অ'পেন হৈ যাব। তেতিয়া তোমালোকে বেলেগ বেলেগ যি এক্টিভিটি আছে সেইখিনি তাত কৰিব পাৰিবা। তো এইখনে আছিলে SEBA স্পোকেন ইংলিছৰ এখন নোটিছ আৰু এইখন ক্লাছ 9ৰ বাবে মই অলৰেডি কৈছোঁৱে। তো যিসকলে এতিয়া এপটো ডাউনলোড কৰা নাই এপটো ডাউনলোড কৰি ল'ব পাৰা, আৰু যদি তোমালোকৰ ইউজাৰ আই ডি আৰু পাছৱৰ্ড লাগে তোমালোকৰ টিচাৰসকলৰ কথা পাতিবা, তেওঁলোকে নিশ্চয় তোমালোকক হেল্প কৰিব ইউজাৰ আই ডি আৰু পাছৱৰ্ড দিয়াত। তেন্তে আজিৰ ভিডিঅ'ত ইয়াতে আছিলে, এইখিনি আছিলে। তো আজিৰ ভিডিঅ'ত ইয়াতে শেষ কৰিলোঁ। কিপ ৱাচিং, ইউ কেন লাৰ্ণ।